দিয়া ঘুরাই দিয়া পৃথিবী আমার আমা আই তারে হাধুর তরালি হরা সুতাল হে আই লাগে আমা মে লাগে ফটককে শিক্ষা বিভাগ আছে নহয় শিক্ষা বিভাগৰ মানিবিলে ইমান ভাল নহয় কোনো এজন ছাত্ৰক মানে ফেল কৰবা নিদে কোনোবা যদি গেধাও হয় মোৰ গেধাও হয় নহয় একদম খাদাত ধরি পিনে একদম টানি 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 পেপার লিক করে হইও তা পাস করাবই তার মানে 100 শতাংশ জন্তু পাসার হার নহয় হে হার তো একদম পুরা মেইনটেইন করে রাখবো হে 100 শতাংশ যেতে থাকে নহয় তেতিয়াহে বিভাগটো একদম পুরা উন্নতি হৈছে বুলি কোৱা যায় হেইটো কাৰণে এনেকুৱা কাম বিলাক কৰি থাকে আৰু তো যিয়ে নকও বন্ধু এই পেপাৰ চেপাৰবিলাক যে লিক হৈছে সেইটো কাৰণে কিন্তু তোৰ ভালো হৈছে আৰু বেয়াও বহুত হৈছে বুজিছ নাই ভাল এইটো কাৰণে হৈছে আমাৰ নিচিনা যোনবিলাক একদম পুৰা নপঢ়া নুশুনা ল'ৰা ছোৱালী আছে নহয় সিহঁতৰ কাৰণে ভাল হৈছে ক'ৰবাৰ পৰা পইচা গোটাই মেলি আমি একদম পেপাৰখন লৈ পিনে যে একদম কষ্ট নকৰাকৈ আমি পাছ হৈ যাব পাৰোঁ কিন্তু যোনবিলাকে একদম পুৰা হেৰি একদম পুৰা 14 ঘণ্টা 16 ঘণ্টা সেনেকৈ পঢ়ে নহয় সিহঁতৰ কাৰণে মানে একদম বৰ বেছি মানে অসুবিধা হৈ গৈছে কাৰণ সিহঁতে ইমান কষ্ট কৰি মেলি পঢ়ি পিনে যদি আমাতকৈ কম নম্বৰ পায় তেতিয়া সিহঁতে কেনেকুৱা লাগিব কচোন মোক কিন্তু পঢ়া শুনা ল'ৰাবিলাক একদম ভাল নালাগে জানানে গোটেই দিনৰ দিনডাল পঢ়ি থাকিব ঠিক আছে পৰীক্ষা চৰীক্ষা যদি স্কুলৰ ভিতৰত পাতে সিহঁতি সবতে বেছিকৈ নম্বৰ পায় মাষ্টৰে সিহঁতক বেছিকৈ মৰম কৰে গুৰুত্ব সিহঁতক বেছিকৈ দিয়ে আমাক নিদিয়ে এতিয়া মজাটো পাব এতিয়া যেতিয়া পেপাৰ চেপাৰ ওলাব আমিতো কিবা কিবি যোগাৰ যোগাৰ কৰি পিনে পেপাৰটো উলিয়ামে উলিয়াই পিনে সিহঁতক বেছি নম্বৰ পাম তেতিয়া গম পাব কোন কিমান পানী মাছ বাপেকে জানানে যোৱাকালি মই নিউজ চাইছিলোঁ তাত ছোৱালী এজনী ওলাইছিল সেই ছোৱালীজনীয়ে কৈছে কি আপোনালোকে আমাক পাছ কৰাই দিয়ক চব যিমান ষ্টুডেণ্টবিলাক আছে চবকে সমান নম্বৰ দি পিনে পাছ কৰাই দিয়ক কাৰণ গেছ মাৰ্ক আমি পামেই আমাক ডিভিজন নালাগে আমাক সকলোকে সমান নম্বৰ দি পিনে পাছ কৰাই দিয়ক সেই ছোৱালীজনী দেখাৰ লগে লগে মই নিজকে সেই ছোৱালীজনীৰ মাজত দেখা পালোঁ জানানে কাৰণ গোটেই বছৰটোতো মই নপঢ়োঁ নপঢ়ি পিনে যদি মই যদি এনেকৈ কিবা এদিন কষ্ট কৰি পিনে যদি পাছ হৈ যাওঁ নহয় তেতিয়া কিমান ভাল লাগিব কচোন সেই বস্তুটো একদম শুনি পিনে মোৰ নিজৰ ইমান ভাল লাগিছে নহয় তেতিয়া দেউতাই কৈছে এই ছোৱালীজনী চাগে গোটেই বছৰটো পঢ়াই নাই তেতিয়া মই কৈছোঁ বোপা তোৰ ল'ৰাও একেই সিও গোটেই দিনটো নপঢ়ে অকল এনেকুৱা সুবিধাহে বিচাৰি থাকে নহলে মই ইয়াতে বেহুচ হৈ পিনে মৰি যাম নমস্কাৰ নমস্কাৰ কেনেকুৱা খবৰ তোমালোকৰ ভালে আছে ছাৰ বাৰু ঠিক আছে ৰোমেন তই এফালে আছোন হা বাবা তে ভীম কলটো মাতিলি আৰু মোক কি হ'ল ঐ চিন্তা কি কানে কৰি আছ তই আজি বৰ বেলেগ ধৰণৰ বিষয় এটাৰ ওপৰত ৰচনা গাই শুনাব লাগিব গম পাইছ নাই এই কিবা পে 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 কিবা এটা ওলাইছে যে সেইটো বিষয়ত ৰচনা গাব লাগিব গোটেই অসম জ্বলি আছে মেট্ৰিক পৰীক্ষা পেপাৰ লিক হোৱাৰ কাৰণে আমাৰ ছাৰক আকৌ পে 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 হে লাগে এতিয়া পলম নকৰি সোনকালে মোক পে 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 ক
নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম ৰমেন তামুলী। আজি ছাৰে মোক যোনটো বিষয় প্ৰদৰ্শনা গাই শুনাব দিছে, বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়, কাৰণ বৰ্তমান অসমত চাৰিওফালে এই বিষয়টোৱে বিয়পি আছে। আৰু এই বিষয়টোৰ যোনটো আপোনাৰ এটা হেৰি এটা আছে, মিউজিক এটা আছে, সংগীত এটা আছে, সংগীতটো চাৰিওফালে আপোনাৰ অসমৰ ফালে বিয়পি আছে। বিয়পাটো একদম স্বাভাৱিক, কাৰণ বিহুৰ বতৰ আহি আছে। আৰু বিহুৰ বতৰত পেপাৰ মাত শুনাৰ লগে লগে মানুহবিলাক একদম গাটো ৰঞ্জিত ৰঞ্জিত লাগি যায়। সেইটো কাৰণে সমগ্ৰ মানে অসমবাসী ৰাইজ এই যোনটো ধুমুহাটো আছে নহয়, ধুমুহাৰ মাজত সোমাই পৰিছে। আমাৰ পৰম পূজনীয়া ছাৰো এই বিষয়টোত ব্যতিক্ৰম নহয়, আমাৰ ছাৰো এই বিষয়টোৰ মাজত সোমাই পৰিছে। ইমান গভীৰতাত সোমাই গৈছে কি গোটেই মেট্ৰিকৰ পেপাৰ লিক হৈছে। এখন স্কুলৰ মাষ্টৰে কি কৰিব লাগে, কিমান একদম পুৰা একদম পুৰা ছিৰিয়াছ হৈ থাকিব লাগে, কিন্তু তথাপিও তেখেতে এই মেট্ৰিক পৰীক্ষাৰ কথা একদম সমগ্ৰভাৱে আওকাণ কৰি পিনে অকল পে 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 একদম নিজৰ যোনটো হেৰিটো আছে, গুৰুত্বটো আছে নহয়, গুৰুত্বটো বেছিকৈ দি আছে। কি কাৰণে নিদিব, বিহু একদম কাষ চাপি আছে। আৰু তাৰপিছত যেতিয়া সেই বিহু কাষ চাপি থকা সময়ত নেগেৰা নাম পাৰ্টি এটাই নিজৰ মুখেদি পেপাৰ মাত উলিয়াই দিয়ে, পে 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 পে, তেতিয়াহ'লে মানুহবিলাকৰ একদম গাটো ৰঞ্জিত ৰঞ্জিত কিয় নহ'ব কওকচোন। কৰিশ্মা নাথ বুলি এজনী ছোৱালী আছিল, আৰু সেই ছোৱালীজনী এটা আপোনাৰ নেগেৰা নামৰ পাৰ্টি আছিল। সেই নেগেৰা নামৰ পাৰ্টি একদম পুৰা সমগ্ৰ একদম পুৰা নামনি অসমৰ যিমানবিলাক আপোনাৰ হেৰি আছিল, নেগেৰা নাম আছিল, মানুহবিলাকে মাতে, তেখেতলোকক ধুনীয়াকৈ মাতে, আৰু তেখেতলোকে ধুনীয়াকৈ পৰিৱেশন কৰি যায়। আৰু সেই পৰিৱেশন কৰি থকা সময়তে এটা বহুত ডাঙৰ কাম কৰিলে, আৰু সেই কামটো কৰাৰ লগে লগে গোটেই সমগ্ৰ অসমত তাই ভাইৰেল হৈ পৰিলে। তাই এতিয়া কি কৰিছে মই আপোনালোকক শুনাই দিছোঁ। একদম মজা লাগিছে, মজা লাগিছে, বিৰাট ভাল লাগিছে। দেখিছেনে ৰাইজ, এয়াই হৈছে আমাৰ ছাৰ। সমগ্ৰ অসমত যেতিয়া মেট্ৰিকৰ পেপাৰ লিক হোৱা জোৱাৰ এটা উঠিছে, তেতিয়া আমাৰ ছাৰে পে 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 শুনিছে। তই ক'ব কি বিচাৰিছ, মানুহে কি ফূৰ্তি নকৰিব নেকি? পৰিশ্মা নাথ বুলি যোনজনী ছোৱালী আছিল, তাই নিজৰ যোনটো একদম নেগেৰা নামৰ পাৰ্টিটো আছে, তাই ধুনীয়াকে পৰিচালনা কৰি পিনে চলাই আছিল। আৰু পে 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 কোৱাৰ পিছত অকমান তাই মানে ভাইৰেল হৈ গ'ল। আৰু ভাইৰেল হোৱাৰ লগে লগে বেলেগ মানুহবিলাকৰ যোনবিলাক বেলেগ নেগেৰা নাম পাৰ্টি আছিল, সিহঁতৰ বিয়াত খজুতি আৰম্ভ হৈ গ'ল। তাই এনেকে পপুলাৰ কিয় হ'ব, এইটো নেগেৰা নামৰ একদম বিৰুদ্ধাচৰণ কৰিছে, গতিকে সিহঁতি একদম পুৰা সন্থা সন্থা খুলি পিনে তাইক বেনে কৰি দিলে, মানে কোনেও তাইক মাতিব নোৱাৰে, মাতিলে একদম এঘৰীয়া কৰা হ'ব। কিন্তু এই বেন পাৰ্টিবিলাক মাতে কোনে কওকচোন, ৰাইজেতো মাতে হয় নাই, গতিকে এই সন্থাটোক ৰাইজে সমগ্ৰভাৱে একদম পুৰা সন্থাটোকে বাদ দি দিলে, বাদ দি পিনে তাইকে মতা আৰম্ভ কৰি দিলে। এতিয়া তাই ইমানেই বেছি বুকিং আছে কি আপোনালোকে তাইক বিচাৰিলে নেপাব। এই গোটেই শাওন মাহটো আৰু বহাগ মাহৰ তাই দুটা দুটাকে শ্ব' আছে, দুটা দুটাকে এটা অঞ্চলত দুটা দুটাকে শ্ব' আছে, এতিয়া একদম তাই ফুল বুক। এই কি কৈছে, তাই বুক হৈ গৈছে নেকি, একদম পুৰা বিচাৰি নাপাম। হে, মই নেগেৰা নাম এটা পাতিম বুলি ভাবিছিলোঁ, হ'ব দে তেতিয়াহ'লে মই নেগেৰা নামটো পিছতকে পাতিম, মুঠতে তাইক মাতি পিনে পাতিম। মই সন্থা মানুহবিলাকক সুধিব বিচাৰিছোঁ, দুই তিনিটামান মানুহ লগ খাব, লগ খাই পিনে এটা সন্থা খুলিব একদম বিৰাট ডাঙৰ। আৰু তাৰপিছত আৰু কোনোবাই বোলে এইটো বিৰুদ্ধাচন বোলে কিবা কৰিলে, সিহঁতৰ মতে যদি বিৰুদ্ধাচন কৰে, হা
কোনোবা যদি তাহাততে অকণ বেছি ওপৰলৈ উঠে সেই দুখীয়া মানুহবিলাকক দুখীয়া মানুহবিলাক বেন কৰিব এঘৰীয়া কৰিব সেইবিলাক এঘৰীয়া কৰি আপোনাক কোনে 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 পাৰ্মিশ্যন দিলে হে আপোনালোকক কি ৰাইজে একদম পূৰা হেৰি উঠাইছে নেকি ৰাইজে ভূত দীপ নে উঠাইছে নিজেহে সন্থা খুলিছে ৰাইজৰ ওপৰত একো বস্তুৱে নহয় সেইটো বস্তু মনত ৰাখিব সৰু সৰু ল'ৰা ছোৱালী দুখীয়া দুখীয়া মানুহবিলাক ইহঁতক যে আপোনালোকে এঘৰীয়া কৰে সেইটো বহুত ডাঙৰ পাপ কৰে আৰু এনেকুৱাই আপোনালোকৰ লগতে হ'ব লাগে যোনটো এতিয়া বৰ্তমান হৈছে এতিয়া কৰিশ্মা নাথক চবেই মাতিছে আৰু আপোনালোকক এঘৰীয়া কৰিছে সেইটোৱে কথা গম পাইছেনে এঘৰীয়া হোৱা মতলবটো আপোনালোকে নিজেই গম পাই গৈছে বা যি কি নহওক পে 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 এই যোনটো ৰচনাটো আছে আজি ইমানতে সামৰণি মাৰিছোঁ আৰু নিউটন মহাগুৰুৰ নাম লৈ পিনে আপোনালোক সকলোৰ পৰা মই এতিয়া বিদায় মাগিছোঁ আশা কৰিছোঁ আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব আজিলৈ আহিছোঁ নমস্কাৰ